ধৰি লওক আপোনালোকে আপোনাৰ নামটো এটা পেজত বেলেগ পেজত বা বেলেগ জেগাত আপোনালোকে লিখিব লাগে। তো সেইটো কেনেকৈ শ্বৰ্টকাটৰ সহায়ত লিখিব বা তাৰ শ্বৰ্টকাটটো কেনেকৈ বনাই ল'ব। তো তাৰ কাৰণে আপোনালোকে ভিউ টেবত ক্লিক কৰিব। ভিউ টেবত ক্লিক কৰাৰ পিছত আপোনাৰ ৰাইট চাইডে ওপৰতে মেক্ৰ'জ বুলি এটা অপশ্যন আহিব, তাত ক্লিক কৰিব। তাৰপিছত আপোনাৰ ৰেকৰ্ড মেক্ৰ' বুলি এটা অপশ্যন আহিব, ৰেকৰ্ড মেক্ৰ'ত আপোনালোকে ক্লিক কৰিব। ৰেকৰ্ড মেক্ৰ'ত ক্লিক কৰাৰ পিছত আপোনাৰ ৰেকৰ্ড মেক্ৰ'ৰ এখন চাৰ্ট আহিব। তাৰপিছত এটা কীবৰ্ড এটা অপশ্যন পাব, ইয়াতে ক্লিক কৰিব। কীবৰ্ডত ক্লিক কৰি ল'ব, ইয়াতে মাউচেৰে ক্লিক কৰিব কীবৰ্ডত। ক্লিক কৰাৰ পিছত আপোনাৰ কাষ্টমাইজ কীবৰ্ড বুলি এখন চাৰ্ট আহিব। ইয়াত এখন আপোনাৰ পেজ নিউ শ্বৰ্টকাট কি ইয়াতে আপোনাৰ এটা শ্বৰ্টকাট এটা বহাই ল'ব। যেনেকৈ মই অল্টাৰ প্লাছ আৰ দিছোঁ, আপোনাৰ অল্টাৰৰ লগত যিকোনো এটা কেৰেক্টাৰ দিব পাৰে। তাৰপিছত এইটো আপোনালোকে অ'কে কৰি এছাইন কৰি দিব। তাৰপিছত এইটো ক্ল'জ কৰি দিব, এছাইন কৰিব, দেন ক্ল'জ কৰিব। এতিয়া আপোনালোকে ইয়াতে ৱৰ্ডটো লিখক বা আপোনাৰ নামটো লিখক। যেনেকৈ মই ইয়াতে মোৰ চেনেলৰ নামটো লিখিছোঁ, কম্পিউটাৰ নলেজ এণ্ড ভ্লগছ। তো মই চেনেলৰ নামটো লিখিছোঁ। এতিয়া চেনেলৰ নামটো এতিয়া মই কি কৰিব পাৰিম, এই শ্বৰ্টকাটটোৰ সহায়ত মোক যিটো প্লেচত লাগে তাত মই লিখি থাকিব নালাগে, ডাইৰেক্ট শ্বৰ্টকাটৰ সহায়ত মই বস্তুটো পেষ্ট কৰি থাকিব পাৰিম। অট'মেটিকেলি আপোনাৰ আহি যাব। মই অল্টাৰ আৰ কৰিছোঁ, তো অল্টাৰ আৰ মই য'তে প্ৰেছ কৰোঁ তাত অট'মেটিকেলি সেই ৱৰ্ডছটো বা সেই নামটো মোৰ চেনেলৰ নামটো আহিব। তাৰপিছত এইটো লিখা হোৱাৰ পিছত মেক্ৰ'জত গৈ ষ্টপ ৰেকৰ্ডিং কৰি দিব। যেতিয়া আপোনাৰ স্পেচিফিক ৱৰ্ডটো লিখা হ'ব, ৱৰ্ডটো লিখা হোৱাৰ পিছত মেক্ৰ'জত যাব, মেক্ৰ'জত গৈ পিনে ষ্টপ ৰেকৰ্ডিং কৰি দিব। ষ্টপ ৰেকৰ্ডিং কৰি দিলোঁ। এতিয়া মই শ্বৰ্টকাটটো এপ্লাই কৰিম। মই শ্বৰ্টকাটটো কৰিছিলোঁ অল্টাৰ প্লাছ আৰ কৰিছিলোঁ। তো মই এতিয়া অল্টাৰ কীবৰ্ডৰ অল্টাৰ আৰ প্ৰেছ কৰি দিলে মোৰ চেনেলৰ নামটো অট'মেটিকেলি আহি থাকিব। আপুনি যিমান অল্টাৰ আৰ কৰি থাকিব সিমানে আপোনাৰ এই মোৰ ৱৰ্ডছ বা মোৰ চেনেলৰ নামটো আহি থাকিব। তো যিকোনো এটা ৱৰ্ড বা যিকোনো এটা চেণ্টেঞ্চ বা যিকোনো এটা যিয়ে হওক টাইটেল হওক, সেই টাইটেলটো যদি আপোনাক এটাৰ পিছত বেলেগ জেগাত লাগি থাকে, তো সেই বস্তুটো আপোনালোকে এনেকৈ মেক্ৰ'জৰ সহায়ত শ্বৰ্টকাট বনাই আপোনালোকে ইউজ কৰিব পাৰিব। আশা কৰিছোঁ ভিডিঅ'টো ভাল পাব। ধন্যবাদ।